হ্যালো ফ্রেন্ডস, তো আজি আইছোঁ মই লাভলীনা বৰগোহাঁইক চাবৰ কাৰণে। মানে আমাৰ ইয়াৰে ওচৰতে এয়াৰপোৰ্ট গোপীনাথ বৰদলৈ আমাৰ ইয়াতে আহিছে, মানে এয়াৰপোৰ্টত তো চাবলৈ আহিছোঁ সেয়ে আৰু। তো ফাইনেলি এতিয়া আমি আমাৰ আগত আহিছে এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। তো গাইছ চাওক, এতিয়া আহি পালে লাভলীনা বৰগোহাঁই, ফাইনেলি দেখা পাম আৰু। মানে আহি পালে আৰু আহি পালে গাইছ চাওক, পুৰা মানে একদম পুৰা আগুৰি লৈ আহিছে। তো চাই থাকক, মানে বহুতেই ভাল লাগিছে চাই কেনে, মানে এনেকুৱা মানে মানে অসমৰ গৌৰৱ। তো মনটো বহুতেই ভাল লাগিছে, চাওক কেনেকৈ লৈ আহিছে। এয়া মঞ্চত চাওক লাভলীনা বৰগোহাঁই, আপোনালোকে দেখা পাই আছে, চাওক। চ' গাইজ, ফাইনেলি এয়া চাওক লাভলীনা বৰগোহাঁই গুৱাহাটীত, আপোনালোকে চাওক গোপীনাথ বৰদলৈ এয়াৰপোৰ্ট।
सो गाइज भिडिओ इते समाप्त करूँ और जदिए भल लगे भिडिओ लाइक कमेन्ट शेयर एंड सब्सक्राइब कर दी और मोक सपोर्ट कर। सो आज इमें तो टाटा बाय बाय।